সৃষ্টিশীলতা আৰু অধ্যাৱসায়ৰ ফলত মানুহে কি কৰিব নোৱাৰে অসম্ভৱকো কৰিব পাৰে সম্ভৱ হয় আমি ক'ব বিচাৰিছোঁ এনে এক অনুৰূপ কথাই গুৱাহাটীৰ এজন স্থানীয় যুৱক নাম তেওঁ ৰোহিত দাস ৰোহিতৰ শেহতীয়া সৃষ্টিৰ ৰুদৰ শেহতীয়া সৃষ্টিয়ে চুটেমিয়াৰ ডিজিটেল প্লেটফৰ্মত এক আলোড়নৰ সৃষ্টি কৰিছে মাত্ৰ ন হাজাৰ টকাৰ বাজেটত সতৰ্কতাৰে নিৰ্মাণ কৰা মাত্ৰ এক ঘণ্টাৰ ছবিখনে এতিয়া ইণ্ডোজাল এণ্টাৰটেইনমেণ্ট চেনেলৰ জৰিয়তে ইউটিউবত সকলো শ্ৰোতাদৰ্শকৰ হৃদয় আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে ছবিখনৰ প্ৰিমিয়াৰ দুহেজাৰ চৌবিছ চনৰ পঁচিছ ফেব্ৰুৱাৰীত জ্যোতিষ চিত্ৰমনৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছিল আৰু একে মাহৰে ঊনত্ৰিছ ফেব্ৰুৱাৰীত ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ইউটিউবৰ যোগেৰে ৰাইজৰ বাবে মুক্তি দিয়া হৈছিল ছবিখন শ্বুটিমিয়াই দৈনিক প্ৰত্যাহ্বানৰ সৈতে যুঁজি থকা কলেজলৈ যোৱা ল'ৰা মনটোৰ জীৱনৰ বিষয়ে উখাপন কৰিছে তেওঁৰ শৰীৰৰ কম উচ্চতাৰ বাবে উৎপীড়নৰ সন্মুখীন হোৱাৰ পৰা আৰম্ভ কৰি চেহেৰাৰ বিষয়ে ৰেগিং আৰু সামাজিক চাপৰ সন্মুখীন হোৱালৈকে ছবিখনে এই গুৰুতৰ বিষয়বোৰ পাতল হৃদয় আৰু কৌতুকমূলক দৃষ্টিভংগীৰে এক গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে এই প্ৰকল্পটোৰ আঁৰৰ ব্যক্তি ৰোহিত দাসে কেৱল ছবিখনৰ কাহিনী আৰু পৰিচালনা কৰাই নহয় মৌলিষ্ক অনতৰ সৈতে মুখ্য চৰিত্ৰটো অভিনয় কৰিছে ভাস্কৰ আৰু অৰিন্দম পাটৰে সহযোগী ভূমিকাত আকৰ্ষণীয় প্ৰদৰ্শন আগবঢ়াইছে ছবিখনৰ মূল কাহিনী সম্পূৰ্ণ কৰিছে ছুটেমিয়াৰ জৰিয়তে ৰোহিত দাস আৰু তেওঁৰ দলে প্ৰদৰ্শন কৰিছে যে বাজেট আৰু সম্পদৰ সীমাবদ্ধতা কেতিয়াও কাহিনী কোৱাৰ ক্ষেত্ৰত কোনো বাধা হ'ব নোৱাৰে ই প্ৰকৃততে উদ্ভাৱনীমূলক আৰু আন্তৰিক ইচ্ছাই ছবি এখনৰ সম্পূৰ্ণ কৰাৰ পথ প্ৰশস্ত কৰিব পাৰে নমস্কাৰ মোৰ নাম ৰোহিত দাস মই এখন ফিল্ম বনাইছিলোঁ ছটেমিয়া নামৰ এইটো কাহিনী এজন ল'ৰাৰ ওপৰত যাৰ হাইট অলপ চাপৰ কিন্তু সপোন বহুত ডাঙৰ তাৰ সি বলিউড বহুত ফিল্ম চায় সেইটো কাৰণে সি নিজক এজ এ হিৰ' ইমেজিন কৰে এইটো কাহিনী বহুত বস্তুৰ লগত আমি কুৱ কুৱেশ্যন আহে যেনেকৈ হৈ গ'ল বুলিং ৰেগিং হাইট ইছ্যুজ ৰিলেটেড লাইফত আমাৰ এনেকুৱা বহুত টাইম আহি যায় আমি কাৰোবাক লাইক কৰোঁ কিন্তু আমি ক'বলৈ অলপ টাইম ভাবোঁ আমাক একচেপ্ট কৰিব নে নাই বিকজ আমাৰ এটা ইনচিকিউৰিটি থাকে চ' এই কাহিনীটো বহুত বস্তুৰ লগত কুৱেশ্যন সোধে এতিয়া এইটো কাহিনীৰ চবৰ পৰা ইম্পৰ্টেণ্ট বস্তু হ'ল যে আমি ইম্পৰ্টেণ্ট ফেক্টৰবিলাক এজ এ ফানি ৱেজ এ কমেডি ৱেত ক'বলৈ ট্ৰাই কৰিছোঁ ইনস্পায়াৰ ক'ব গ'লে একচুৱেলি এইটো ষ্ট'ৰীৰ এটা ৰিয়েল ইঞ্চিডেণ্টৰ পৰা একচুৱেলি হয় মই এবাৰ এজনীক লগ পাইছিলোঁ এটা শ্বুটিঙত মই অলপ তাইক লাইক কৰিছিলোঁ কিন্তু তাই মোৰ পৰা ওখ সেইটো কাৰণে মই তাইক কেতিয়াও এপ্ৰ'চ কৰিব নোৱাৰিলোঁ তেতিয়া মোৰ মাইণ্ডত এটা যেনে আইডিয়া আহিছিলে কি এনেকুৱা বহুত মানুহ আমাৰ ওচৰত পাজৰত থাকে যোন হাইটত অলপ কম কিন্তু ওখ ছোৱালীক ভাল পায় এতিয়া ছ'চাইটি আমাৰ এনেকুৱা কৰি দিলে কি ল'ৰাটো সদায় ওখ হ'বই লাগিব আৰু ছোৱালীজনী চাপৰ হ'ব লাগিব চ' তেতিয়া মোৰ মাইণ্ডত আহিলে কি এনেকুৱা ল'ৰা এনেকুৱা মানুহ কি ভাবে কি থিংকিং কৰে চ' মই ট্ৰাই কৰিলোঁ কি এইটো কাহিনী এটা ফানি ৱেত কেনেকৈ মই দেখাব পাৰিম চ' মই চেষ্টা কৰিছোঁ এইটো কাহিনী লিখি কেনে এটা স্ক্ৰীণত আনিবলৈ এতিয়া আপোনালোকে জানিব কিমান মই ছাক্সেছ হৈছোঁ কিমান হোৱা নাই ডাইৰেকশ্যন ৰাইটিং আৰু এজ এন লিড এক্টাৰ মই নিজে আছিলোঁ আৰু ছেকেণ্ড লিডত আছিলে মলিশ কা আনন্দ বুলি এণ্ড ছাপৰ্টিং ৰ'লত আছিলে ভাস্কৰ অৰিন্দম আৰু উদেশ মিউজিক ডাইৰেক্টৰ আছিলে ভাস্কৰ ই কম্পিটিশ্যনো কৰিলে লিৰিক্সো কৰিলে এণ্ড সি এটা দুটা গানো গালে প্লে'বেক ছিংগিঙত আছিলে তো আৰু গানকেইটা বহুত ধুনীয়া হয় এণ্ড প্লে'বেক ছিংগিঙত আছিলে আপোনাৰ চানিদ ৰয় জ্যোতি উপাধ্যায়া এণ্ড ভাস্কৰ নিজে জাৰ্ণিটো হ'ল আজিৰ পৰা টু পইণ্ট ফাইভ ইয়াৰ্ছ আগত আই থিংক টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাহিনীও এইটো ষ্টাৰ্টিং লিখিছিলোঁ ষ্টৰিটো দেন লাহেকে এইটো আগতেতো ষ্টৰি আছিলে দেন স্ক্ৰিপ্টত লিখিলোঁ দেন লাহে লাহেকে এইটো প্ৰি প্ৰডাকশ্যন কৰিলোঁ ফাৰ্ষ্ট শ্বুটিং আছিলে চাং চাৰি আই থিংক টু থাউজেণ্ড টুৱেণ্টি ওৱান ছেপ্টেম্বৰ বা অক্টোবৰত আমি ফাৰ্ষ্ট শ্বুট কৰিছিলোঁ দেন লাষ্ট শ্বুট হ'ল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নৱেম্বৰত বহুত লম্বা প্ৰচেছ আছিলে বিকজ আমাৰ বাজেট নাছিলে জিৰ' বাজেট আছিলে ফিল্মখন চ' শ্বুটিং কৰাৰ পিছত বাকী কাষ্টখিনি চবক কল কৰি আকৌ মাতিব লাগে এনেকুৱা এটা চিটুৱেশ্যন আহিলে কি বহুত মানুহ মোক ব্লগ কৰি দিলে শ্বুটিঙত মাতিলে কোনো আহিব বিচৰা নাই মানে চবৰ নিজৰ এটা কমফাৰ্ট জোন থাকে জিৰ' বাজেট হোৱাৰ কাৰণে আমাৰ প্ৰপাৰ ট্ৰেভেলিং নাছিলে ফুডিং একো নাছিলে চবে অলপ প্ৰব্লেম ফেচ কৰি আছিলে বাট কি হৈ যায় জিৰ' বাজেট হ'লে এইটো প্ৰব্লেম হৈ যায় কি ফিল্মটো এটা ডাইৰেক্টাৰৰ হৈ থাকি যায় বিকজ অকল ডাইৰেক্টৰে সেই ষ্টৰিটোৰ লগত ৰিলেটেবল থাকে বাট মোৰ লগত বহুত ছাপৰ্ট কৰিছিলে ভাস্কৰ যোনে কম্পটিশ্যন কৰিলে আৰু ফিল্মখনৰ বহুত ডাঙৰ এটা পাৰ্ট হয় মিউজিক যোনটোক ফিল্মক বহুত আপলিফ্ট কৰে ফিল্মৰ ইমান ধুনীয়া মিউজিক হয় আৰু টু পইণ্ট ফাইভ ইয়াৰ্ছ লাগিলে মোক কলকাতাও যাব লগা হ'ল এডিটিঙৰ কাৰণে মোৰ এডিটৰ তাতে আছিলে সি পঢ়ি আছিলে তাতে তো ইটছ এ লং জাৰ্ণি এতিয়া ক'ব গ'লে বহুত টাইম লাগিব বাট মই বহুত হেপী ফিল্মখন কমপ্লিট হ'ল আজি ইউটিউবত ৰিলিজ হৈ গ'ল টুৱেণ্টি নাইন ফেব্ৰুৱাৰীত ইন্দ্ৰিৰাজাল এণ্টাৰটেইনমেণ্ট চেনেলত আপোনালোকে সবে চাব পাৰিব আপোনালোকে অলপ মৰম দিব আপোনালোকে অলপ বেয়া লাগিলে গালিও মাৰিব পাৰে একো প্ৰব্লেম নাই বাছ এটাই কথা আছিলে কি আমাৰ ইণ্ডিপেণ্ডেণ্ট ফিল্ম মেকাৰবিলাকৰ বাজেট নাথাকে সেইকাৰণে আমি বহুত বস্তুত লেক আহি যায় আমাৰ লাইটিং ভাল নহ'ব বহুত জেগাত কণ্টিনিউটি এৰাৰ আহি যাব তো মানুহে একো বুজি নাপায় কি এইটো ইমান বেয়া কিয় লাগি আছে প্ৰফেচনেলিজম নাই কামত প্ৰফেচনেলিজম তেতিয়া আহিব যেতিয়া বাজেট থাকিব বাজেট নাথাকিলে এইটো আন প্ৰফেচনেল এটা লুক্স থাকে কামত বাট ষ্টিল মই যিমান পাৰিলোঁ মোৰ টিম যিমান পাৰিলে আমি চবে মিলি কেনে এটা ভাল কাহিনী ভাল ষ্ট'ৰি এটা বনাব চেষ্টা কৰিলোঁ এণ্ড আই হোপ আপোনালোকৰ সেই কাহিনীখন ভাল লাগিব এণ্ড মই আশা কৰোঁ ফিউচাৰত যদি মই এটা ভাল প্ৰডিউচাৰ পাই যাওঁ যোনে মোৰ ওপৰত ট্ৰাষ্ট কৰিব মোৰ ভিজনটোৰ লগত ই আণ্ডাৰষ্টেণ্ড কৰিব মই আৰু ভাল ভাল কাহিনী বনাব চেষ্টা কৰিম যোনটো মই এতিয়া লিখি আছোঁ বা লিখা হৈ গ'ল মই এইটো প্ৰমিছ কৰিব বিচাৰোঁ চবক যে আই উইল মেক এভৰি ওৱান মোৰ এণ্টাৰটেইন ইন ফিউচাৰ এণ্ড প্লিজ আমাক ছাপৰ্ট কৰিব আমাৰ ফিল্মখন চাব ইউটিউবত আছে ইন্দ্ৰাজাল এণ্টাৰটেইনমেণ্টত ছটি মিঞ থেংক ইউ